এখন ফুলাম কেমন আছেন একটা মন্ডল জনগুলাই বলাইছো প্রসাদ দেব ইতিমধ্যে হয় তেখেতে মৃত্যুবরণ করেছিল। আমি পুষ্পাঞ্জলি অর্পণের পিছতেই ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ শিল্পীৰ মৃত্যুবাৰ্ষিকীত আমি শিল্পী দিৱস উদযাপন কৰিছোঁ। আমি যিহেতু ৰেলৰ কৰ্মচাৰী, গতিকে এই ৰেলৰ কৰ্মচাৰীত আমাৰ নিউ গুৱাহাটী ৰেলৱে কলনীত আমাৰ মোটামুটি এখন মিনি ভাৰত বুলি ক'ব পৰা যায়। কাৰণ ইয়াত বিভিন্ন প্ৰদেশৰ বিভিন্ন কৰ্মচাৰী ইয়াত আছে, ভাষা ভাষী বিভিন্ন ধৰণৰ ভাষা ভাষী আছে ইয়াতে। গতিকে আমি আমাৰ ৰেলৱে ইনষ্টিটিউটৰ আমাৰ অসমীয়া জাতীয় সংস্কৃতিৰ ৰক্ষাৰ কাৰণে আমি বিভিন্ন ধৰণৰ পদক্ষেপ আগতেও লোৱা হৈছিলে, কিন্তু বহু বছৰ বিৰতিৰ পিছত আমি নিউ গুৱাহাটীবাসীয়ে বা নিউ গুৱাহাটী ইনষ্টিটিউটৰ ৰেলৱে কলনীৰ পৰিচালনা সমিতিয়ে এইবাৰ আমি তেখেতৰ মৃত্যুবাৰ্ষিকীটো শিল্পী দিৱস হিচাপত আমি ইয়াতে উদযাপন কৰিব ওলাইছোঁ। আৰু উদযাপন কৰাৰ উদ্দেশ্যটো এটাই যে আমাৰ এই অঞ্চলৰ বিভিন্ন ধৰণৰ বিভিন্ন ভাষা ভাষীৰ মাজত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালানো কোন আছিল এই বিষয়ে আমি প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে আমি এইটো পদক্ষেপ লৈছোঁ। 3টা বজাৰ পৰা চিত্ৰাংকন প্ৰতিযোগিতা আছিল, সেইখিনি বাৰু আমাৰ ভালে ভালে শেষ হ'ল। তাৰপিছত আমি 5টা বজাত আমাৰ মন্ত্ৰী পৰ্যালন কাৰ্যসূচী আমাৰ ইয়াত ট্ৰেড ইউনিয়নৰ 2টা ট্ৰেড ইউনিয়ন আছে ৰেলৱেৰ, এটা NF ৰেলৱে মজুৰি ইউনিয়ন আৰু NF ৰেলৱে এমপ্লয়িজ ইউনিয়ন। NF ৰেলৱে মজুৰি ইউনিয়নৰ সভাপতি শ্ৰীযুত নৰেশ্বৰ বৰ্মন ডাঙৰীয়া তেওঁ মন্ত্ৰী পৰ্যালন কৰিলে। তাৰপিছত আমাৰ কাৰ্যসূচী আমাৰ সম্বৰ্ধনা অনুষ্ঠান হ'ল, আমাৰ মুখ্য বক্তা শ্ৰীযুত কমল মেধি ডাঙৰীয়া তেওঁ বক্তা হয়, মানে আমাৰ শিল্পী দিৱসৰ যিখিনি আগৰৱাল বিষ্ণু এইবাৰ আমি ইনষ্টিটিউটত ৰেলৱে ইনষ্টিটিউট নিউ গুৱাহাটী প্ৰথমবাৰৰ কাৰণে আমি এবাৰ শিল্পী দিৱস উদযাপন কৰিছোঁ। উদ্দেশ্যটো সমাজত আমি যিহেতু এটা কালচাৰটো আমি বজাই ৰাখিব লাগে, আৰু এওঁ অকল কবিয়ে নহয়, এওঁ অসমত জ্যোতিপ্ৰসাদ এওঁ মানে আমাৰ অসমৰ সমাজত বহুত অৱদান আছে, সেইখিনি আমি বচাই ৰাখিব লাগিব। আৰু সেইকাৰণে মানে সমাজত আমাৰ ৰেলৱে কলনীত মানে শিল্পী দিৱস এনেকুৱাকৈ উদযাপন নহয়, সেইকাৰণে আমি ভাবিছোঁ যে এইটো এটা ভাল উদ্দেশ্য, আমি পাৰিলে অহা বছৰৰ পৰা আৰু ভালকৈ কৰিম। এখন ফুলাম কেমন আছেন একটা মন্ডল জনগুলাই বলাইছো।